Hello friends, Deep Jyoti Mitra lokal, apnologo hokoloke swagatam janaisu aru aji aku ahilo apnologor majole eta notun video loi mane aji belek eta picnic place ot ahi asui kimin hoy iar pora besi du nai aru 3 km man bitorote pamgi aru ami to etia ami asuhi mane heriot deju sa bagisa ya dekise aru iar mane gutei bandor hati sati ulai mane yare olop duro pise pise mane dhoilo 1 km duro distance ote signboard logai thadi ase gari lahaike cholabo kane elephant aru bandor eblak mane ulai karone to moi apnalok loi goi asu tale picnic spot lole so apnaloke sai thakibo aru eta ami goi asu mane iar pora aru 2 km man jaboi nalage niki ekebar usorote lagi ase kimin etu hol ITBP camp aru defense area bilagot humale mane ene mon bilak bhal lage bahut safa kori rakhe mane dekhibole iman duniya dekhise apnaloke iman duniya kori rakhise sok iman duniya aru ekhon signboard logai thise yate mane gari lahike cholabo karone kan jehetu yate jibo jontu rasta bahajo kori thake aru ekhon mane gute mane habi jongole hoy epale mane hei bagan khon ase sa bagan khon deju sa bagan teju no hoy kintu deju hoy deju sa bagan jun khon mane bahut dangor hoy aru efalo pa ami just olop goi aru pamge etia aru iat mane gutei bandor bohut ase etu rastat bandor bilak pray dekhi thaka hoy mane moi heriole jaotote balipara jaotone mane tat jene goi dekhisilu bandor bilak mane ene goi balipara forestot mane iatu ene goi bandor bilak pray rasta kinote rokhi rokhi thake manoburu ahi pini iate rokhe olop time sai bandor bilak ako gusi jae bhal lage dekhi pini ami to প্রায় দেখি বলে না পাওয়ে এটো কারণে এবলাক সাই বহুত ভাল লাগে আসলে এই রাস্তাবোৰ মাঝে মাঝে আহি পিনি বহুত ভাল লাগে মানে এনেকুৱা দুই ফালে যদি হাবি থাকে মানে এনে ভাল লাগে আৰু আমি তো কেতিয়াবা কেতিয়াবা উলাবই পাও বুলি কলে বেয়া নহয় আৰু দেখিছে বান্দৰ বিলাক কিমান ধুনিয়াকে বহি বহি আছে আৰু এই ফালে এটা আছে এইটো পলাইছে সব ইমান ধুনিয়াকে অলপ ৰখি দিওঁ অকমান দেখাই দিম নামি পিনি চাই চাওঁ এইটো এটা ওপৰ উঠিছে ধুমধাম ধুমধাম জামাই জামাই সেইটো ওপৰত লুকাই আৰু ইয়াৰ হাতী চাতি মানে চব ওলায় সেইটো কাৰণে তাত চাইনবোৰ্ড জেগাই জেগাই মানে চাইনবোৰ্ড লগাই থৈ দিয়া আছে মানে গাড়ী লাহেকৈ চলাবৰ কাৰণে আৰু এখন চাহ বাগান দেখিছে আপোনালোকে কিমান ধুনীয়া চাওক বান্দৰ বিলাক ইফালৰ পৰা ইফালে দমাই ফুৰিছে জাম মাৰি ফুৰিছে ইমান ধুনীয়া চাহ বাগানখন দেখিছেনে এতিয়া আমি আহি পালোহি কিমিন পিকনিক প্লেচটো মানে বৰ ডাঙৰ নহয় এক্সুৱেলি নদীখন একেবাৰে সৰু দেখিছে মানুহ বেছি নাই আৰু দেখিছে মানুহ একেবাৰে নাই ইয়াতে আজি অকল জাষ্ট তিনিটা টীম আহিছে মানে তিনিটা টীমে দেখিছোঁ এতিয়ালৈকে একেবাৰে খালী জেগাডোখৰ বৰ মানে যি বুলি ভাবি আহিছিলোঁ এনেকুৱা মানে বৰ ধুনীয়া নহয় ধুনীয়া নহয় বুলিয়ে ক'ব লাগিব কাৰণ আমি বৰ ইয়াতকৈ অকণমান ভাল ভাল জেগা কিছুমান দেখিছোঁ আমাৰ ধেমাজি আশে পাশে বহুত আছে চিমেন চাপৰিৰ পৰা আদি জোনাইৰ পৰা আদি কৰি পিনি মানে ডিমৌ ধেমাজি জীয়াঢল মৌ এনেকৈ বহুত মানে আছে অকণমান ভাল ভাল সেইটো কাৰণে ইমানটা মানে হেৰি নহয় তো খাব পাৰি ওচৰৰ মানুহবিলাকৰ কাৰণে নিজৰ কাৰণে নিজৰ ঠাইটুকুৰা সদায় মানে ভালে হয় ওচৰৰ মানুহবিলাক ইয়াতে খাব পাৰিব আহিব পাৰিব কেতিয়াবা আহো বুলি ক'লেও আৰু এয়াই হ'ল কিমিন কিমিন নদী মানে ক'বলৈ গ'লে মানে ইয়াতকৈ আমাৰ ধেমাজি জীয়াঢল মুখ যথেষ্টখিনি ভাল আপোনালোকে যদি পিকনিক ভাবিছে তেনেহ'লে যদি ধেমাজিৰ আশে পাশে হয় তেনেহ'লে ধেমাজি জীয়াঢল মুখ যাব পাৰে কিমিনৰ বৰ ভাল নহয় মানে খাবৰ কাৰণে এয়া নদীখন একেবাৰে বেছি ডাঙৰ নহয় মানে একেবাৰে সৰু হয় আৰু খালী এনেকৈ শিলগুটি আছে আৰু পাহাৰখনো বহুত দূৰত আছে যথেষ্টখিনি দূৰলৈ আৰু এয়াই মানুহবোৰ এনেকৈ খাই আছে চাইডে চাইডে কট কট ওপৰত ওপৰত বেলেগ তেনেকুৱা দেখুৱাবলগীয়া একো নাই কিন্তু এটা কাৰণে ভাল আৰু ইয়াত মানে সৰু ল'ৰা ছোৱালী লৈ আহিলে মানে ইয়াত কিবা এটা হ'ব বুলি সেনেকুৱা তেনেকুৱা একো প্ৰব্লেম নাই আৰু মানে কাৰণ নদীখন একেবাৰে বামটো ইয়াত মানে কিবা এটা হোৱা একো চান্স নাই মানে সেইটো কাৰণে বাচ্চা লৈ পিনি আহিব পাৰিব ইয়ালৈ আৰু কেতিয়াবা দূৰলৈ যাব মন গ'লে মানে কিমিন আহিব পাৰে আৰু